বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত টেট পৰীক্ষাৰ বাবে টিচিং লাৰ্ণিং প্ৰচেছ এণ্ড পেডাগগী অৰ্থাৎ শিকন শিক্ষণ প্ৰক্ৰিয়া আৰু শিক্ষাদান শৈলীৰ ওপৰত 15টা সম্ভাব্য মাল্টিপুল চইচ কুৱেশ্যনৰ বিষয়ে আলোচনা কৰা হৈছে। শ্ৰেণীকোঠাত শিক্ষণৰ বাবে কি প্ৰয়োজন? অপশ্যন এ অভিজ্ঞ শিক্ষক, অপশ্যন বি উপযুক্ত শৈক্ষিক পৰিৱেশ, অপশ্যন চি ছাত্ৰ ছাত্ৰীৰ অনুসন্ধিচ্ছা আৰু অপশ্যন ডি ওপৰৰ সকলো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ওপৰৰ সকলো। শ্ৰেণীকোঠাত শিক্ষণৰ বাবে এজন অভিজ্ঞ শিক্ষক, উপযুক্ত শৈক্ষিক পৰিৱেশ আৰু ছাত্ৰ ছাত্ৰীৰ অনুসন্ধিচ্ছা গোটেইকেইটাৰে প্ৰয়োজন। শিক্ষকতাৰ মহৎ দিশ কি? অপশ্যন এ দায়িত্বপূৰ্ণ কাম, অপশ্যন বি চৰকাৰী চাকৰি, অপশ্যন চি ভাল দৰমহা আৰু অপশ্যন ডি আত্মপৰীক্ষাৰ সুযোগ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি আত্মপৰীক্ষাৰ সুযোগ। শিক্ষকতাৰ মহৎ দিশ হ'ল আত্মপৰীক্ষাৰ সুযোগ। শিক্ষণ প্ৰক্ৰিয়াই আচৰণ সংশোধন কৰে, উক্তিটো কোনে আগবঢ়াইছিল? অপশ্যন এ পাৰ্চিনানে, অপশ্যন বি জন লকে, অপশ্যন চি পেভলভে আৰু অপশ্যন ডি থৰ্ণডাইকে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পাৰ্চিনানে। শিক্ষণ প্ৰক্ৰিয়াই আচৰণ সংশোধন কৰে, এই উক্তিটো আগবঢ়াইছিল পাৰ্চিনানে। আয়ত্তকৰণ আৰু সংৰক্ষণেই হ'ল শিক্ষণ, মতবাদটো কোনে আগবঢ়াইছিল? অপশ্যন এ গেইটে, অপশ্যন বি গিলফৰ্ডে, অপশ্যন চি স্কিনাৰে আৰু অপশ্যন ডি ক্ৰো আৰু ক্ৰোৱে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি স্কিনাৰে। আয়ত্তকৰণ আৰু সংৰক্ষণেই হ'ল শিক্ষণ, এই মতবাদটো আগবঢ়াইছিল স্কিনাৰে। শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যিয়ে এজন শিশুক তেওঁৰ ক্ষমতাসমূহৰ বিকাশত সহায় কৰে, উক্তিটো কোনে আগবঢ়াইছিল? অপশ্যন এ বি অ' স্মিথে, অপশ্যন বি ৰাইবাৰ্ণে, অপশ্যন চি মৰিছনে আৰু অপশ্যন ডি জন ব্ৰুবেছাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাইবাৰ্ণে। শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যিয়ে এজন শিশুক তেওঁৰ ক্ষমতাসমূহৰ বিকাশত সহায় কৰে, এই উক্তিটো আগবঢ়াইছিল ৰাইবাৰ্ণে। শিক্ষাদান কাৰ্য ফলপ্ৰসূ কৰি তোলাৰ ক্ষেত্ৰত শিক্ষকসকলৰ মনস্তাত্ত্বিক প্ৰয়োজনীয়তাৰ দিশ হ'ল অপশ্যন এ অভিৰোচন, অপশ্যন বি নিৰ্দেশনা, অপশ্যন চি মনোভাৱ গঠন আৰু অপশ্যন ডি আটাইকেইটাই শুদ্ধ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি আটাইকেইটাই শুদ্ধ। শিক্ষাদান কাৰ্য ফলপ্ৰসূ কৰি তোলাৰ ক্ষেত্ৰত শিক্ষকসকলৰ মনস্তাত্ত্বিক প্ৰয়োজনীয়তাৰ দিশ হ'ল অভিৰোচন, নিৰ্দেশনা আৰু মনোভাৱ গঠন। মনোবিদসকলৰ মতে এগৰাকী শিক্ষকৰ বুদ্ধাংক হ'ব লাগে অপশ্যন এ 70ৰ ওপৰত, অপশ্যন বি 100ৰ ওপৰত, অপশ্যন চি 120ৰ ওপৰত আৰু অপশ্যন ডি 140ৰ ওপৰত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 120ৰ ওপৰত। মনোবিদসকলৰ মতে এগৰাকী শিক্ষকৰ বুদ্ধাংক হ'ব লাগে 120ৰ ওপৰত। এজন ভাল শিক্ষক হ'ল অপশ্যন এ শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীকে সমদৃষ্টিৰে চোৱাজন, অপশ্যন বি আৰ্থিকভাৱে দুৰ্বল ছাত্ৰ ছাত্ৰীক সহায় কৰাজন, অপশ্যন চি দুৰ্বল ছাত্ৰ ছাত্ৰীক অধিক মনোযোগ দিয়াজন আৰু অপশ্যন ডি দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক টকা পইচা দিয়াজন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীকে সমদৃষ্টিৰে চোৱাজন। এজন ভাল শিক্ষক হ'ল শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীকে সমদৃষ্টিৰে চোৱাজন। শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ জন্মদাতা আছিল অপশ্যন এ পেভলভ, অপশ্যন বি থৰ্ণডাইক, অপশ্যন চি ৱাৰ্থিমাৰ
আৰু অপশ্যন ডি ৱাটছন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি থৰ্ণডাইক। শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ জন্মদাতা আছিল থৰ্ণডাইক। গেষ্টাল্টবাদীসকলে সৃষ্টি কৰা শিক্ষণৰ পদ্ধতিটো হ'ল অপশ্যন এ অন্তদৰ্শন পদ্ধতি, অপশ্যন বি অনুকৰণ পদ্ধতি, অপশ্যন চি ব্যৱহাৰিক পদ্ধতি আৰু অপশ্যন ডি প্ৰচেষ্টা আৰু ভুল পদ্ধতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অন্তদৰ্শন পদ্ধতি। গেষ্টাল্টবাদীসকলে সৃষ্টি কৰা শিক্ষণৰ পদ্ধতিটো হ'ল অন্তদৰ্শন পদ্ধতি। এজন ভাল শিক্ষক কেনে হোৱা উচিত? অপশ্যন এ অনৰ্গল বক্তৃতা দিব পৰা, অপশ্যন বি বহু বিষয়ত জ্ঞান থকা, অপশ্যন চি নিজৰ পঢ়াব লগা বিষয়ত বুৎপত্তি থকা আৰু অপশ্যন ডি সকলো বিষয়তে বুৎপত্তি থকা। ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি নিজৰ পঢ়াব লগা বিষয়ত বুৎপত্তি থকা। এজন ভাল শিক্ষকৰ নিজৰ পঢ়াব লগা বিষয়ত বুৎপত্তি থকা উচিত। পৰীক্ষাৰ বাবে শিক্ষকে ছাত্ৰ ছাত্ৰীক কেনেকৈ সাজু কৰিব? অপশ্যন এ তেওঁলোকক পৰীক্ষাৰ বিষয়ে একো নোকোৱাকৈ, অপশ্যন বি তেওঁলোকক পৰীক্ষাৰ গুৰুত্বৰ বিষয়ে কোৱা হ'ব আৰু অনুশীলনীত সহায় কৰিব, অপশ্যন চি দৰকাৰী প্ৰশ্নবোৰৰে সমাধান উলিয়াব আৰু অপশ্যন ডি যিসকলে পৰীক্ষাত উত্তীৰ্ণ হ'ব তেওঁলোকক পুৰস্কৃত কৰা হ'ব বুলি ঘোষণা কৰিব। ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি তেওঁলোকক পৰীক্ষাৰ গুৰুত্বৰ বিষয়ে কোৱা হ'ব আৰু অনুশীলনীত সহায় কৰিব। পৰীক্ষাৰ বাবে শিক্ষকে ছাত্ৰ ছাত্ৰীক সাজু কৰিবলৈ তেওঁলোকক পৰীক্ষাৰ গুৰুত্বৰ বিষয়ে ক'ব আৰু অনুশীলনীত তেওঁলোকক সহায় কৰিব। এজন মেধাৱী ছাত্ৰই কম নম্বৰ পালে শিক্ষক হিচাপে আপুনি কি কৰিব? অপশ্যন এ শ্ৰেণীকক্ষত তেওঁক ক্লাছ দিব, অপশ্যন বি তেওঁৰ অভিভাৱকৰ লগত কথা পাতি কাৰণ জানিবলৈ চেষ্টা কৰিব, অপশ্যন চি আপুনি তেওঁক মনস্তাত্ত্বিক চিকিৎসা দিব আৰু অপশ্যন ডি তেওঁক কঠোৰ শ্ৰম কৰিবলৈ প্ৰেৰণা দিব। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তেওঁক কঠোৰ শ্ৰম কৰিবলৈ প্ৰেৰণা দিব। এজন মেধাৱী ছাত্ৰই কম নম্বৰ পালে শিক্ষক হিচাপে আপুনি তেওঁক কঠোৰ শ্ৰম কৰিবলৈ প্ৰেৰণা দিব। শিক্ষণৰ অনুশীলন নীতিভাগ দুটা হ'ল অপশ্যন এ ব্যৱহাৰৰ আৰু অব্যৱহাৰৰ নীতি, অপশ্যন বি ফলাফল আৰু প্ৰস্তুতিৰ নীতি, অপশ্যন চি ব্যৱহাৰ আৰু প্ৰস্তুতিৰ নীতি আৰু অপশ্যন ডি অব্যৱহাৰ আৰু প্ৰস্তুতিৰ নীতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ব্যৱহাৰ আৰু অব্যৱহাৰৰ নীতি। শিক্ষণৰ অনুশীলন নীতিভাগ দুটা হ'ল ব্যৱহাৰ আৰু